নমস্কাৰ মই ডাক্টৰেইণী আৰু মোৰ চেনেল ডক্টৰ ৰেইণী চেলি বৈলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ আৰু ইয়াৰ টপিক হৈছে চাইনাচাইটিছ আপোনালোকে সকলোৱে হয়তো চাইনাচাইটিছ নামৰ বেমাৰটোৰ কথা শুনা পাইছে কাৰণ বেছিভাগ মানুহে চাইনাচাইটিছ নামৰ বেমাৰটোত ভুগি কষ্ট পাই থাকে আজিৰ ভিডিঅ'টোত মই চাইনাচাইটিছ কিয় হয় আৰু আমি ইয়াক কেনেকৈ প্ৰতিৰোধ কৰিব পাৰোঁ বা ইয়াৰ কিবা ঘৰুৱা দিহা আছে নেকি সকলোখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ কৰিম যাতে আপোনালোকে এই বেমাৰটোৰ বিষয়ে এটা আইডিয়া ল'ব পাৰে আৰু নিজৰ যত্ন ভালকৈ ল'ব পাৰে প্ৰথমতে জানো আহক চাইনাছ কি আৰু চাইনাছাইটিছ কি হয় আমাৰ মুখমণ্ডলৰ হাড় বা বন্ছবিলাকৰ মাজত কিছুমান এয়াৰ স্পেচেছ বা কেভিটি থাকে যাক কোৱা হয় চাইনাছ আৰু এই চাইনাছবোৰ আমাৰ নাকৰ লগত বা নেজেল কেভিটিৰ লগত কানেক্টেড হৈ থাকে আৰু এই চাইনাছৰ বাবে আমাৰ মূৰৰ গধুৰ ৱেইটটো আমি ফিল নকৰোঁ বা অনুভৱ নকৰোঁ চাইনাছৰ ভিতৰৰ ছাইডে মিউকাছৰ লেয়াৰ থাকে আৰু সেই মিউকাছ লেয়াৰে মিউকাছ চিক্ৰেট কৰে যিবোৰ সৰু সৰু কিছুমান ছিদ্ৰ এদি বা ফুটা এদি নাকৰ বাহিৰলৈ সদায় ওলাই থাকে আৰু এই মিউকাছৰ বাবে আমাৰ সাধাৰণতে ইনফেকশ্যন নহয় কিন্তু কেতিয়াবা এই ছিদ্ৰবোৰ যদি কেনেবাকৈ ব্লক হৈ যায় তেন্তে আপোনাৰ চাইনাছৰ ভিতৰতে এই মিউকাছখিনি জমা হ'বলৈ ধৰে আৰু তাত বেক্টেৰিয়া ভাইৰাছ বা অন্যান্য বীজাণুৰ সংক্ৰমণ হৈ চাইনাচাইটিছ ৰোগটো হোৱা দেখা যায় আৰু এই ব্লকেজটো আপোনাৰ আপোনাৰ বিভিন্ন কাৰণত হ'ব পাৰে আপোনাৰ যদি নাকৰ এলাৰ্জি আছে বা আপোনাৰ যদি নাকৰ ইনফেকশ্যন হৈছে বা এনভাইৰমেণ্টেল পলিউচন ডেভিয়েটেড নেজেল ছেপটাম নেজেল পলিপ ইত্যাদি বিভিন্ন কাৰণত এই ব্লকেজটো হ'ব পাৰে এতিয়া জানোৱা হওক চাইনাচাইটিছ ৰোগৰ লক্ষণসমূহ কি কি চাইনাচাইটিছ দুই প্ৰকাৰৰ এবিধ হৈছে একিউট চাইনাচাইটিছ আৰু আনবিধ হৈছে ক্ৰনিক চাইনাচাইটিছ একিউট চাইনাচাইটিছৰ লক্ষণসমূহ চিভিয়াৰ হয় বা তীব্ৰ হয় আৰু ই তিনি সপ্তাহ বা চাৰি সপ্তাহ পৰ্যন্ত থাকে আৰু ক্ৰনিক চাইনাচাইটিছৰ লক্ষণসমূহ অলপ মাইল্ড হয় আৰু ই এমাহৰ পৰা এবছৰ পৰ্যন্ত থাকিব পাৰে আৰু চাইনাছাইটিছ ৰোগৰ প্ৰধান লক্ষণসমূহ হৈছে মূৰৰ বিষ হোৱা বা মুখমণ্ডলৰ বিষ অনুভৱ হোৱা চকুৰ আইবলটোৰ আশে পাশে বিষ অনুভৱ হোৱা ডিঙিৰ বিষ হোৱা তাঁৰ বিষ হোৱা বা সঘনাই সাঁচি অহা আৰু নাকটো ব্লক হৈ থকা যেন অনুভৱ হয় আৰু নাকৰ পৰা ডাঠ হালধীয়া ৰঙৰ বা অন্য ৰঙৰ শ্ৰাৱ হ'ব পাৰে আৰু কেতিয়াবা নাকৰ গোন্ধৰ শক্তিটো কমি যোৱা যেন অনুভৱ হয় আৰু জ্বৰ জ্বৰ অনুভৱ হ'ব পাৰে বা কেতিয়াবা কাহ বা মাত বহি যোৱা যেন অনুভৱ হ'ব পাৰে আৰু এইবিলাকেই হৈছে চাইনাচাইটিছৰ প্ৰধান লক্ষণ এতিয়া আহোঁ চাইনাচাইটিছৰ বিভিন্ন ঘৰুৱা দিহাৰ কথা লৈ প্ৰথম দিহাটোত আপোনালোকে গৰম পানী অলপ লৈ তাতে কেইটামান পদিনাৰ পাত নাইবা তুলসীৰ পাত দি তাৰ ভাৱখিনি নাকেৰে ল'ব লাগিব আৰু এনেদৰে ৰেগুলাৰ আপোনালোকে কিছুদিন যদি লয় তেন্তে চাইনাছৰ ব্লকটো খুলি যোৱাত যথেষ্টখিনি সহায় হয় আৰু তুলসী পাত বা পদিনা পাতৰ সলনি আপোনালোকে ইচ্ছা কৰিলে ইউকেলিপ্টাছ অইল বা পেপাৰমিন অইলো ল'ব পাৰে আৰু ইয়াৰ বাবে আপোনালোকে গৰম পানীখিনিত কেইটোপালমান ইউকেলিপ্টাছ অইল বা পেপাৰমিণ্ট অইল দি তাৰ ভাৱখিনি নাকেৰে ল'ব লাগিব আৰু এনেদৰে কৰিলে আপোনাৰ নাকৰ বা চাইনাছৰ যিটো ব্লকেজ আছে সেইখিনি খুলি যোৱাত সহায় হ'ব আৰু দুই নম্বৰ দিহাটোত আপোনালোকে কেঁচা মিঠাতেল নাইবা তিল তেল ব্যৱহাৰ কৰিব পাৰে আৰু দৈনিক আপুনি নাকৰ দুটা ফুটাত দুটোপাল বা তিনিটোপালকৈ কেঁচা মিঠাতেল নাইবা তিল তেল যদি দি থাকে তেন্তে নাকৰ বা চাইনাছৰ যিটো ব্লকেজ আছে সেইটো খুলি যোৱাত যথেষ্টখিনি সহায় হয় কুহুমীয়া গৰম পানীত অকণমান নিমখ দি নাকৰ ভিতৰত ভৰাই যদি ৱাছ কৰা হয় বা নাকেৰে উজাই দিয়া হয় তেনে কৰিলে আপোনাৰ সমস্যাখিনি যথেষ্ট কমি যাব কাৰণ চেলাইন ৱাটাৰ বা নিমখ পানীৰ বীজাণুনাশক গুণ থাকে আৰু ইয়াৰ উপৰিও আপোনালোকে যদি ৰেগুলাৰ প্ৰাণায়াম কৰিব পাৰে তেন্তে আপোনাৰ চাইনাচাইটিছৰ সমস্যাৰ পৰা আপুনি পৰিত্ৰাণ পাব পাৰে আৰু ইয়াৰ বাবে আপোনালোকে অনুলোম বিলোম প্ৰাণায়াম ভ্ৰষ্টিকা প্ৰাণায়াম কপাল ভাটি প্ৰাণায়াম যদি কৰিব পাৰে তেন্তে আপুনি নিশ্চয় সুফল পাব আৰু আপোনালোকে যদি ইচ্ছা কৰে এজন যোগাচাৰ্যৰ সহায় ল'ব পাৰে আৰু এনেবিলাক প্ৰাণায়াম কৰিলে আপোনালোকে নিশ্চয় উপকৃত হ'ব দৰুণ শাকৰ লগত কেইটামান পচতীয়াৰ আগ আদা নহৰু জালুক দি কলপাতত দি যদি সেকি খোৱা হয় তেনেহ'লে এই সমস্যাত যথেষ্টখিনি সুফল পোৱা যায় আৰু যিসকলৰ চাইনাচাইটিছৰ সমস্যা আছে তেওঁলোকে দৈনিক এটাকৈ কেঁচা পিঁয়াজ খালে তেওঁলোক নিশ্চয় উপকৃত হ'ব ইয়াৰ উপৰিও আদা নহৰু জালুক বা তুলসী পাত মৌ জোল আদিও যথেষ্ট পৰিমাণে উপকাৰী আৰু যিসকলৰ এলাৰ্জি সমস্যা আছে তেওঁলোকে আমলখি ত্ৰিফলা নাইবা চেৱন প্ৰাছ সেৱন কৰিব পাৰে এতিয়া জানো আহক চাইনাচাইটিছ হ'লে আমি কি কি ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগে চাইনাচাইটিছ হ'লে আমি ঠাণ্ডা খাদ্য ফ্ৰিজৰ বস্তু দৈ কল্ড ড্ৰিংকজাতীয় খাদ্য আমি পৰাপক্ষত কমাই সেৱন কৰিব লাগে আৰু ৰাতি এনেকুৱা খাদ্য কেতিয়াও আমি খাব নালাগে ফাষ্ট ফুড ময়দাৰ খাদ্য আৰু চকলেটজাতীয় খাদ্যও আমি যিমান পাৰোঁ কমাই খালে আমাৰ বাবে ভাল হয় আৰু ধূলি মাকতিৰ পৰা আমি নিজকে বচাই ৰাখিবলৈ চেষ্টা কৰিব লাগিব কাৰণ এইবিলাকৰ পৰা আমাৰ এলাৰ্জি হ'ব পাৰে আৰু যিহেতু এতিয়া ক'ভিডৰ সময় আমি বাহিৰলৈ ওলাই গ'লে এখন মাস্ক পৰিধান কৰি যোৱাটো উচিত হয় আৰু হাতখন আমি সঘনাই ধুই থাকিব লাগে আৰু আপোনাৰ যদি কেনেবাকৈ দাঁতৰ ইনফেকশ্যন হৈছে তেন্তে আপুনি দাঁতৰ চিকিৎসা কৰাই লওক আৰু আপুনি যিমান পাৰে হোম মেড ফুড খাবলৈ চেষ্টা কৰক অৰ্থাৎ ঘৰত বনোৱা বস্তুবিলাক আপোনাৰ স্বাস্থ্যৰ বাবে বেছি উপযোগী হ'ব আৰু দিনত হোৱাৰ অভ্যাস আছে যদি আপুনি সেই অভ্যাস ত্যাগ কৰক আৰু ৰাতিপুৱা দেৰিলৈকে হোৱাৰ অভ্যাস আছে যদি আপুনি সেই অভ্যাসো ত্যাগ কৰিবলৈ চেষ্টা কৰক আৰু যিমান পাৰে গৰম পানী বা কুহুমীয়া পানী খাবলৈ চেষ্টা কৰক আৰু লগতে চুপজাতীয় খাদ্য বা যিকোনো ধৰণৰ ফল মূল বা জুচ আপুনি সেৱন কৰিব পাৰে আৰু এইবিলাকেই হৈছে বিভিন্ন ধৰণৰ দিহা আৰু ল'বলগীয়া সাৱধানতাৰ কথা মই আজিলৈ ইমানতে সামৰিলোঁ আকৌ এটা নতুন ভিডিঅ' আপোনালোকলৈ লৈ আহিম আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছ আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে ধন্যবাদ জনালোঁ